গুড মৰ্ণিং এভৰিওৱান, আজি আমি চিৰঞ্জিতৰ লগত আহিলোঁ আৰু আমাৰ এইটো কঠাল আহিলে। আজি আমি তলাতল ঘৰত সোমাইছোঁ, এতিয়া ৰুমৰ মাজত আমি সোমাইছোঁ। চিৰঞ্জিত ব'লা খাই কৈ দিয়া, আমি তলাতল এতিয়া সোমাইছোঁ। চিৰঞ্জিত এইটো এতিয়া আমি তলাত সোমাই গৈছোঁ, ৰাস্তাত সোমাই গৈছোঁ। তলাতল ঘৰ ক'ত গৈ ক'তো লাগে, ইয়াত ইয়াত পানী, ইয়াত পানী ধৰা জেগা আছে। তাৰ আগতে পানী দিয়ে, পানী আপোনাৰ হয়তো জয়সাগৰ মন্দিৰ, শিৱসাগৰ মন্দিৰত ওলায় নেকি। দেখিছে পৰিৱেশ, কোনো ৰাস্তা মানে বহুত ৰাস্তা আছে, আকৌ চাব পাৰে। আহক চিৰঞ্জিত এবাৰ আহা, এইবোৰ তলাতল ঘৰ, ইয়াত সোমালে আপুনি ক'ত ওলাব নিজে গম নাপায়। আহক এবাৰ আহা, চিৰঞ্জিতক তুলি দে, আহা ইয়াত চিৰঞ্জিত সোমাব। এতিয়া আমি সোমাই যাম, এতিয়া কঠালে সোমাই গৈছে, চিৰঞ্জিত সোমাই গৈছে। এতিয়া মই উঠিছোঁ, বহুত ৰাস্তা আছে, কিছুমান এইবোৰ ৰাস্তাটো সোমাব দেই। বহুত জেগা আছে, কিছুমান সুৰংগ এতিয়া বৰ্তমান বন হৈ আছে দেখিবলৈ পাইছে। ঐ পুৰণা জেগা কিছুমান বন হৈ আছে, আহি থকা আন্ধাৰ জেগা। আকৌ বেলেগ এটা জেগালৈ আহি আছো, কিছু জেগা আছে, কিছু জেগা বহুত বন্ধ হৈ গৈছে, কিনালে নাযাবা, এইফালে আহা, এইফালে আহা, গুচি আহা। আহি থাকা, বহুত ভাল লাগিছে, তোমাৰ ভাল লাগিছেনে, চেঞ্জি ভাল লাগিছেনে,